হয় আজি শিক্ষক দিৱস আৰু শিক্ষক দিৱসৰ দিনাই ৰাজ্যজুৰি কস্তুৰ বা গান্ধী বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজ্যজুৰি কষ্টুৰবা গান্ধী বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলে শিক্ষামন্ত্ৰীৰ যি মন্তব্য এই মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে কিয়নো শিক্ষামন্ত্ৰীগৰাকীয়ে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলৰ যি চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত যোগ্যতা নাই বুলি যি মন্তব্য কৰিছিলে এই সন্দৰ্ভত তীব্ৰ বিৰোধিতা কৰি আজি শিক্ষক দিৱসৰ দিনাই প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছে ৰাজ্যৰ কষ্টুৰবা গান্ধী বিদ্যালয়ৰ শিক্ষয়িত্ৰী সকলে আৰু মই পোনে পোনে এয়া দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে শোণিতপুৰ জিলাৰ বৰচলাৰ যি কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলে এনেধৰণে তেওঁলোকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে যিহেতু আজি শিক্ষক দিৱস আৰু শিক্ষক দিৱসৰ দিনাই এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আচলতে কি কাৰণে তেওঁলোকে এই প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি সবিশেষ কথা পাতিম কি কৰোঁ হয় নমস্কাৰ মই কস্তুৰবা গান্ধী বালিকা বিদ্যালয় বৰচলাৰ ছুপাৰিন্টেণ্ডেণ্ট আজি অতি দুখৰ বিষয় আমাৰ আজিৰ এই দিনটো বিশেষ দিন আজি এই বিশেষ দিনটোত আমি এনেকুৱা এটা কাৰ্যসূচী হাতত ল'বলগীয়া হৈছে প্ৰতিবাদ কাৰ্যসূচী যাৰ বাবে আমি সদ আমি সকলো শিক্ষয়িত্ৰী আমি দুখিত কিন্তু উপায় নাই আমাৰ হাতত উপায় নাই আচলতে কাৰণ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই আমাৰ শিক্ষয়িত্ৰীসকলক লৈ যিটোৱে বিৰূপ মন্তব্য তেওঁ আগবঢ়ালে তেওঁ আমাৰ প্ৰত্যেকগৰাকী শিক্ষয়িত্ৰীক অযোগ্য শিক্ষয়িত্ৰী বুলি মানে সমাজত সমজুৱাকৈ ঘোষণা কৰিলে গতিকে তেওঁৰ সেই মন্তব্যটোৰ তেখেত আমি যিহেতুকে আমিও কণ্ট্ৰেকচুৱেল শিক্ষয়িত্ৰী আমি কণ্ট্ৰেকচুৱেল শিক্ষয়িত্ৰী তেওঁলোকে এটা সুবিধা দিছিলে এছ এছ এ আণ্ডাৰত যিমানখিনি কণ্ট্ৰেকচুৱেল শিক্ষয়িত্ৰী আছে শিক্ষক শিক্ষয়িত্ৰী আছে সকলোৱে পাৰ্মানেণ্ট পষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু সেই অনুপাতে আমাৰ শিক্ষয়িত্ৰী যিহেতু টেট কোৱালিফাইড আছে গতিকে টেট কোৱালিফাইড শিক্ষয়িত্ৰীয়ে সেই বিষয়টো আগত ৰাখি তেওঁৰ তেওঁৰে মানে নিয়মখিনি মানি এপ্লাই কৰিছিলে কিন্তু চিলেকশ্যন লিষ্টত তেওঁলোকৰ নাম অহাৰ পিছতো নিযু নিযুক্তি পত্ৰ আনিবলৈ যোৱাৰ পিছতো তেওঁলোকক তাৰ পৰা পঠিয়াই ওলোটাই পঠিয়াবলগীয়া হৈছিলে কাৰণ তেওঁলোক হেনো অযোগ্য মানে আমি কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ যি শিক্ষয়িত্ৰী আমি অযোগ্য তেওঁলোকে বিচৰা প্ৰত্যেকটো ডিগ্ৰী আমাৰ আছে তেওঁলোকে যিখিনি শিক্ষাগতা অৰ্হতা তেওঁলোকে বিচাৰে সেই সম্পূৰ্ণখিনি আমাৰ আছে আমি প্ৰত্যেকেই আমাৰ বিদ্যালয়ত কৰ্মৰত প্ৰত্যেকগৰাকী শিক্ষয়িত্ৰী টেট কোৱালিফাইড আছে এম এ আছে বি এড আছে তেওঁলোকে বি এড কম কমপ্লিট নহ'লে বি এড নাথাকিলে ইয়াত এপইণ্টমেণ্টেই নলয় তেনেস্থলত কোনটো ফালৰ পৰা তেওঁলোকে আমাক অযোগ্য দেখিলে তেওঁলোকে অযোগ্যতা দেখুৱাই দিয়ক হয় তেওঁলোকে আমাক কৈছে অযোগ্য হয় আমি অযোগ্য অযোগ্য কিহৰ কাৰণে আমি আমাৰ সন্তানসকলৰ কাৰণে অযোগ্য কাৰণ আমি আমাৰ প্ৰতিটো মুহূৰ্ত প্ৰতিটো সময় আমি এই ছাত্ৰীসকলক দিছোঁ আমি অযোগ্য আমাৰ পৰিয়ালবৰ্গৰ কাৰণে কাৰণ আমি পৰিয়ালবৰ্গই থৈ পেলাই আমি আমাৰ ছাত্ৰীসকলক সময় দিছোঁ আমাৰ ইয়াত কেইঘণ্টামানৰ আমাৰ ডিউটি নহয় আমি কেইঘণ্টামান কাম কৰিব নালাগে আমি ইয়াত চৌবিছ ঘণ্টাৰ ডিউটি কৰিব লাগে চৌবিছ ঘণ্টা আমি ৰেচিডেঞ্চিয়েল স্কুল আমি ইয়াত থাকিব লাগিব ছাত্ৰীসকলক শিক্ষা দিব লাগিব সিহঁতক অন্যান্য দিশত আগুৱাই নিব লাগিব ছাত্ৰীসকল আছিল বি পি এল কেটেগৰীৰ স্কুল ড্ৰপ আউট যিসকলে স্কুল এৰি কাৰোবাৰ ঘৰত কৰ্মৰত হৈ আছিল কাৰোবাৰ বন ছাত্ৰী নহ'লে মাক দেউতাকক সহায় কৰি ঘৰত থকা ছাত্ৰী সেই ছাত্ৰীসকলক আমাৰ বিদ্যালয়লৈ আমি লৈ আহিছোঁ উভতাই আনিছোঁ আনি তেওঁলোকক শিক্ষাৰ পোহৰ বিলাইছোঁ শিক্ষাৰ পোহৰ বিলাবলৈ যাওঁতে আমি অযোগ্য কোনফালৰ পৰা হ'লোঁ আৰু এই শিক্ষা আমাৰ অযোগ্যতাৰ শিক্ষাৰে সিহঁতক যিখিনি শিক্ষিত কৰিলোঁ সেই শিক্ষিত শিক্ষাখিনিয়ে সিহঁতে গোটেই একা একাশীখন আমাৰ কষ্টুৰবা গান্ধী বালিকা বিদ্যালয় আছে প্ৰত্যেকখন বিদ্যালয়ৰ পৰা প্ৰত্যেক বছৰে হায়াৰ ছেকেণ্ডেৰীয়ে হওক বা মেট্ৰিকেই হওক হায়াৰ ছেকেণ্ডেৰী আমাৰ এই বছৰ বৰ্ষৰ যোৱা বৰ্ষৰ পৰা নতুনকৈ হৈছে কিন্তু মেট্ৰিক আমাৰ ঊনৈছ চনৰ পৰা আমাৰ মেট্ৰিক হৈ আছে প্ৰত্যেকটো হেৰি বছৰতে প্ৰত্যেকটো বৰ্ষতেই আমাৰ এশ শতাংশ চৌচল্লিছখন কে জি বি এশ শতাংশ একাশীখনৰ ভিতৰত এশ শতাংশ পাই আছে আজি আমি তেওঁক প্ৰশ্ন কৰিছোঁ ইয়াৰ আপোনালোকৰ জৰিয়তে তেওঁক প্ৰশ্ন কৰোঁ তেওঁ আমাক অযোগ্যতা ক'ত দেখুৱাল দেখিলে তেওঁ কিহৰ বাবে আমাক অযোগ্য বুলি ক'লে তেওঁ ইমান এটা ডাঙৰ মন্তব্য দিবলৈ আমাক কেনেকৈ সাহস পালে কাৰণ আমি যদি অযোগ্য আমাৰ ছাত্ৰীসকলে কেনেকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট দি আছে আমাৰ অযোগ্যতা নিশ্চয়কৈ কি ক'ব আজি শিক্ষক দিৱস আপোনালোকৰ বিশেষ দিন আৰু আজি প্ৰতিবাদ কৰিছোঁ নমস্কাৰ মই কচুৰবা গান্ধী বালিকা বিদ্যালয় বৰচলাৰ এগৰাকী সহকাৰী শিক্ষয়িত্ৰী Yeah. <laughs> আজি সঁচাকৈ এই আমাৰ বিশেষ দিনটোত আজি এনেকৈ আপোনালোকৰ মাজত বা আমি প্ৰতিবাদী কাৰ্যসূচী এটা কৰিবলৈ পাই আমি সঁচাকৈ বহুত দুখিত আজি এই দিনটোত আমি ভাবিছিলোঁ আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত আমি আমাৰ দিনটো উদযাপন কৰিম কিন্তু উদযাপন কৰাৰ দিশত আমি আগবাঢ়িব পৰা নাই কাৰণ আমাক মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে আমাক বৰ ডাঙৰ এটা অপমান বুলিয়েই ক'ব লাগিব কাৰণ তেওঁলোকে আমাক তেওঁ আমাক অযোগ্য বুলি বিবেচিত কৰিছে আমাৰ অযোগ্য কোনখিনিত মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই যদি আমাক দেখুৱাই দিয়ে তেনেহ'লে আমি মানি ল'বলৈ বাধ্য হ'ম যিহেতুকে আমাৰ সম্পূৰ্ণখিনি যোগ্যতা আছে আমি মাষ্টাৰ্ছ কৰিছোঁ আমাৰ বিদ্যালয়ত যিমানখিনি শিক্ষয়িত্ৰী আছে একাশীখন কে জি হি বি প্ৰত্যেকগৰাকী শিক্ষয়িত্ৰীৰ সম্পূৰ্ণ যোগ্যতা আছে মাষ্টাৰ্ছ কৰিছে তেওঁলোকৰ বি এড ডিগ্ৰী হেৰি আছে লগতে ডি এল এডো আছে কাৰোবাৰ কাৰোবাৰ তেওঁলোকৰ ক'ৰবাত আমাৰ অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত উচ্চ আৰু নিম্ন মাধ্যমিকৰ আপোনাৰ টেটৰ কোৱালিফিকেশ্যনো আছে ক'ৰবাত হাইস্কুল শিক্ষণ হাইস্কুলৰ হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰো অৰ্হতাখিনি আছে যিটো টেট কোৱালিফাইড হ'ব লাগে তাৰ ওপৰঞ্চি আমাৰ আমি এতিয়া অসম চৰকাৰৰ দ্বাৰা যিবোৰ আমি নিয়ম আমি প্ৰত্যেকটো নিয়ম পালন কৰিব লাগে গুণোৎসৱ আমি অনুষ্ঠিত কৰোঁ আৰু গুণোৎসৱত আমি আমাৰ ভাল প্ৰদৰ্শনো আমি দেখুৱাবলৈ সক্ষম হৈছোঁ প্ৰত্যেকখন কষ্ট গান্ধী বালিকা বিদ্যালয়ে লগতে আমি এটেণ্ডেঞ্চ দিব লাগে নিশ্চয়কৈ আজি শিক্ষকসকলৰ এক বিশেষ দিন শিক্ষক দিৱস আৰু এই পবিত্ৰ দিনটোতেই ৰাজ্যজুৰি কস্তুৰবা গান্ধীৰ যি আৱাসিক বিদ্যালয় আছে এই বিদ্যালয়ৰ শিক্ষয়িত্ৰীসকলে তেওঁলোকৰ সকলো যোগ্যতা থকাৰ পিছতো শিক্ষামন্ত্ৰীগৰাকীয়ে চাকৰি নিয়মীয়াকৰণক লৈ যি মন্তব্য কৰিছিল ইয়াৰ তীব্ৰ বিৰোধিতা কৰি এনেধৰণে কলা বেজ পৰিধান কৰি আজি শিক্ষক দিৱস দিনটোৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু শিক্ষামন্ত্ৰীক এই মন্তব্য উঠাই ল'বলৈ তেওঁলোকে আহ্বান জনাইছে কাৰণ এইসকল শিক্ষয়িত্ৰী সকলো যোগ্যতা থকাৰ পিছতো শিক্ষামন্ত্ৰীগৰাকীয়ে কেনেধৰণে এই মন্তব্য কৰিলে তাক লৈ কিন্তু তেওঁলোক হতভম্ব হৈছে আৰু শিক্ষামন্ত্ৰীক এই মন্তব্য উঠাই লোৱাৰ বাবে আহ্বান জনাইছে